ধ্যান দি থাকিলে বুজি নব ফিজিক্স ইমানো টান নহয় যদি মই 100 বুলি কওঁ সিগনিফিকেন্ট ফিগাৰ কেটা হ'ব 1 কিন্তু যদি মই 100 সেন্টিমিটাৰ বুলি কওঁ তেতিয়া সিগনিফিকেন্ট ফিগাৰ কেটা হ'ব 3টা হ'ব কেলে কি পিছত কি আছে এটা ইউনিট লাগি গৈছে ভিডিওটো স্কিপ নকৰিবা স্কিপ কৰিলে দিগদাৰি হয় লাহে লাহে আৰামছে চাই লবা মই এনো লাহে লাহে কৈ আছো Welcome everyone. Ako ami ailu Argon Coaching or YouTube channel lo. Ami already duta part koilu first chapter ro units and dimension. This is the third part. Eto amar third part ami start koim. Yara ami khube important significant figures. Aru round off. Ebar amara question o asile NEETor juntu test exam cancel hol. Tata eta round off question asile. Round off question to অলপমান answer ulaunte milte অলপ problem hoisile. हालांकि सबे जाने एटु बस्तु उलियाबो केनेके लागे किनु खरु खरु किसमान बस्तुत आमा केतेबा जलबाजित थाकी जाय जल्दी जल्दी करू বুলি ভাবি কিনা থাকি যায় ঠিক আছে তো আজি আমি আহো আকৌ থাৰ্ড পাৰ্টৰ কোৱেশ্চন কেটামান ডিসকাস কৰো লগতে সিগনিফিকেন্ট ফিগাৰছ অলপমান চাই লও ফাৰ্স্ট আমি কি জাম ৰুলস ফৰ ডিটাৰমাইনিং সিগনিফিকেন্ট ফিগাৰছ ৰুলস বিলাক লাগে আমাক ঠিক আছে তো ৰুলস কি কি আহিব হেতু আমি চাব লাগিব ওকে तो सबसे प्रथमत की रूल আছে सबसे प्रथमत আছে कि ऑल नॉन जीरो डिजिट्स जुनलाके प्रथम बार सिग्निफिकेंट फिगर पढि आसा तेलुके अलप बस्तुবিলাক बुझिবলৈ কাৰণে আমি एग्जांपल দি দিছো লগত ताकि एग्जांपলৰ লগত বুজি পোৱা ঠিক আছে তো প্ৰথমটো কি আছে कि ऑल नॉन जीरो डिजिट्स आर सिग्निफिकेंट नॉन जीरो মানে কি হ'ব যোনটো জিरो নহয় এটা ডিজিট বুলি কলে কি কি আহিব 1 2 3 4 5 6 7 8 9 তাৰ লগত আমি জিरो টুকু ধৰো কিন্তু जिमान जीरो एरि किना बाकी जिमान डिजिट्स আছে এবিলাক সব কি হয় সিগনিফিকেন্ট হয় एग्जांपलৰ কাৰণে ইয়াটা एग्जांपल দিয়া আছে কি 13.75 এটো কেটা সিগনিফিকেন্ট ফিগাৰছ আছে চাইটা কেটা আছে চাইটা কিয় কেলে কি 1375 চাইটা ডিজিট আছে তো চাইটা সিগনিফিকেন্ট ফিগাৰছ আছে ঠিক আছে চলো আগবাই যাও সেকেন্ড পয়েন্টটো কি লিখা আছে এতিয়া সেকেন্ড পয়েন্ট পা আমাক জিरो বিষয়লৈ কেটামান পয়েন্ট কব জিरो নহলে তো সব সিগনিফিকেন্ট ফিগাৰছ হৈ যায় জিरोৰ পিছত কি হ'ব জিरो থাকিলে কি হ'ব তাৰ কাৰণে চাৰিটা পয়েন্ট আছে হে পয়েন্ট কিটা আমি চাও ইনফ্যাক্ট পাঁচটা পয়েন্ট আছে ঠিক আছে তো চাই লও প্ৰথমটো লিখা আছে কি অল জিৰোস বিটুইন নন জিৰো ডিজিটস মানে দুটা নন জিৰো ডিজিট আছে তাৰ মাজত জিৰো সোমাই আছে যেনেকৈ ফৰ एग्जांपल ইয়াতে দেখিছে 100.05 ইয়াতে সো 1 টু কি হয় নন জিৰো 5 to কি হয় নন জিৰো ডিজিটস তো তাৰ মাজত যদি জিৰো সোমাই আছে তেতিয়ালে হেকিটা কি হৈ যাব হেকিটা আমি সিগনিফিকেন্ট ফিগাৰছ বুলি ধৰিব লাগিব তো এটা গিনিছ ওয়া কেটা হ'ব 100 ৰ 3টা 0.05 দুটা টোটাল কেটা হৈ গল obviously পাঁচটা ঠিক আছে ওকে নেক্সট আমি চাও নেক্সট কি আছে 0.3 টো অলপ ভালকে তোমালকে ধ্যান দি চাবা কেলে কি 0.3 টো অলপ তোমালকে কনফিউজ হ'ব পাৰা চাই ল মই যিমান পাৰো ট্রাই কৰিম ভালকে এক্সপ্লেইন কৰিব তাকি তোমালকে বুজি পোৱা একবাৰতে লিখা আছে অল দি জিৰোস টু দা ৰাইট অফ এ নন জিৰো ডিজিট মানে এটা নন জিৰো ডিজিট আছে তাৰ ৰাইটলৈ আছে ওকে টু দা লেফট অফ এন আন্ডাৰস্টুড ডেসিমেল পয়েন্ট আৰ নট সিগনিফিকেন্ট মানে কৈছে কি ইয়াতে এটা एग्जांपल সো एग्जांपलটো কি লিখা আছে 86400 8 নন জিৰো ডিজিট 6 নন জিৰো ডিজিট 4 নন জিৰো ডিজিট কিন্তু তাৰ পিছত কি আছে দুটা জিৰো লাগি আছে আৰু ইয়াতে একো ডেসিমেল পয়েন্ট দিয়া নাই তেনুকা ক্ষেত্ৰত আমি কি কইম এই জিৰো কেটাক আমি সিগনিফিকেন্ট বুলি নকওঁ হেকানে এই নাম্বাৰটোত আমাৰ সিগনিফিকেন্ট ফিগাৰ কেটা আহিব অনলি তিনটা ঠিক আছে বুজি আছা ধ্যান দি থাকিলে বুজি নববা ফিজিক্স ইমানো টান নহয় মই বাৰে বাৰে এটো ভিডিওত কৈয়ে থাকো কি ফিজিক্স টান নহয় হেকানে কওঁ তাকি মই ভাবো কি কৈ থাকিলে কি জানি ষ্টুডেন্টে ভাবিয়া লয় কি ফিজিক্স টান নহয় তো হেকানে কৈ থাকো ঠিক আছে কিন্তু ইয়াৰ এটা পয়েন্ট নোট কৰিবলগীয়া আছে নোট এটো কি such zeros are significant মানে এবিলাকো সিগনিফিকেন্ট হৈ যায় কোন বিলাক এই নন জিৰো পিছত থাকা ডিজিট বিলাক কেতিয়া হ'ব if they come from a measurement মানে এটি মেজারমেন্টৰ এটা ভ্যালু হয় যেনেকৈ ফৰ एग्जांपल ইয়াৰ সোৱা 86400 কিন্তু কৈছে কি 5 সিগনিফিকেন্ট ফিগাৰস আছে বুলি কৈছে কেটা আছে বুলি কৈছে 5 কিয় কৈছে বিকজ ইয়াতে কি লেখা আছে সেকেন্ড মানে কি এটো টাইমৰ কথা কৈ আছে এটা মেজারমেন্ট ভ্যালু হৈ গল তো এনেকুৱা ক্ষেত্ৰত কি হয় এই জিৰো কেটাকো আমি কি কম সিগনিফিকেন্ট ফিগাৰস কম
ফৰ এক্সাম্পল যদি মই 100 বুলি কওঁ সিগনিফিকেন্ট ফিগাৰ কেটা হ'ব 1 কিন্তু যদি মই 100 সেন্টিমিটাৰ বুলি কওঁ তেতিয়া সিগনিফিকেন্ট ফিগাৰ কেটা হ'ব 3টা হ'ব কেলে কি পিছত কি হৈছে এটা ইউনিট লাগি গৈছে মেজারমেন্ট এটা ইউনিট লাগি গৈছে ঠিক আছে ওকে মই ভাবি চলিছো কি 3টা পইণ্ট তোমালোকে বুজি পালা 4 নম্বৰলৈ যাও এটো অলপ ৰিলেটিভলি ইজি হয় থাৰ্ড টুতকে কোৱা আছে অল জিৰোস টু দা ৰাইট অফ এ নন জিৰো ডিজিট কিন্তু কি কোৱা আছে অফ এ ডেসিমেল পইণ্ট মানে হেতি ৰাইটত আছে বাট হেতৰ পিছৰটা কি আছে ডেসিমেলও আছে দেখিছা তো 648700 তাৰ পিছত কি আছে এটা ডেসিমেল আছে ডেসিমেল থাকিলে মানে ইউনিট আছে না আছে হেতু লগা আমাৰ কথা নাই লগা লগা এটো কি হৈ যাব সিগনিফিকেন্ট ফিগাৰছলৈ কনভাৰ্ট হৈ যাব মানে এটা কৈছে অল জিৰোস টু দা ৰাইট অফ এ নন জিৰো ডিজিট বাট টু দা লেফট অফ এ ডেসিমেল মানে ডেসিমেল পইণ্টৰ আগত আছে তেতিয়া হেতে কি হ'ব সিগনিফিকেন্ট ফিগাৰছত ইনক্লুড হৈ যাব ঠিক আছে ওকে নেক্সট কি লিখা আছে 5th নম্বৰ পইণ্ট কি লিখা আছে অল জিৰোস টু দা ৰাইট অফ এ ডেসিমেল পইণ্ট আৰ সিগনিফিকেন্ট so 161 centimeter 161.0 161.00 মানে এটি ডেসিমেলৰ পিছত আছে টু দা ৰাইট অফ এ ডেসিমেল পইণ্ট মানে ডেসিমেলৰ পিছত আছে তেতিয়া কি হ'ব তেতিয়াও হেতি কি হ'ব সিগনিফিকেন্ট হ'ব মানে কি হ'ব এতুত কেটা হ'ব 3টা এতুত কেটা হ'ব 4টা আৰু এতুত কেটা হ'ব 5টা সিগনিফিকেন্ট ফিগাৰছ সিম্পল একো নাই তোমালোকে পইণ্ট এটা এটাকে বুজি লবা ভিডিওটো স্কিপ নকৰিবা স্কিপ কৰিলে দিগদাৰি হয় লাহে লাহে আৰামছে চাই লবা মই এনো লাহে লাহে কৈ আছো ফাষ্ট যোৱাই নাই মই তো লাহে লাহে চাই লবা ভিডিওটো তেতিয়া তোমালোকে পইণ্ট কিটা আৰামছে বুজি পাবা এণ্ড লাষ্ট এটা পইণ্ট আছে পইণ্ট নম্বৰ 6 ইয়াতে কি কৈছে অল জিৰোস টু দা ৰাইট অফ এ ডেসিমেল পইণ্ট মানে এই ডেসিমেল পইণ্টৰ পিছতে আছে বাট টু দা লেফট অফ এ নন জিৰো ডিজিট মানে নন জিৰো ডিজিটৰ আগত আছে ইয়াতে কি হৈছিল আৰু ইয়াতে কি হৈছিল ইয়াতে সোৱা কি হৈছিল ডেসিমেলৰ পিছত আছে কিন্তু নন জিৰো নাম্বাৰৰ পিছতো আছে ইয়াতে কি হৈছে ডেসিমেলৰ পিছত আছে বাট নন জিৰো নাম্বাৰৰ আগত আছে হেতু ক্ষেত্ৰত আমি হাতক সিগনিফিকেন্ট বুলি নাভাবো তো হেকানে ইয়াতে কেটা সিগনিফিকেন্ট হ'ব 3টা হ'ব বুজি তাৰে কি হ'ব 3টা সিগনিফিকেন্ট ফিগাৰ চাহে এটো 0.161 লিখো ইয়া 0.0161 লিখো দুইটাৰে কি আহিব 3টা আহিব কিয় কেলে কি এটো ডেসিমেলৰ পিছতটো আছে বাট নন জিৰোৰ আগত আছে হেকানে এটোক আমি কাউন্ট নকৰো ঠিক আছে আৰু কি কৈছে এটা পইণ্ট কৈছে মোৰ ওভাৰ জিৰো কনফিডেন্টলি প্লেস টু দা লেফট অফ এ ডেসিমেল পইণ্ট ইজ নট সিগনিফিকেন্ট মানে এই জিৰোটোৱে দেখিছে ডেসিমেলৰ আগত দিছো যে হেতুকো আমি কি কম সিগনিফিকেন্ট বুলি নকওঁ ঠিক আছে সিগনিফিকেন্ট ফিগাৰছ বুজি পালা চলো নেক্সট যাও খুবই ইম্পৰ্টেন্ট এটা টপিক আছে ৰাউন্ড অফত কি কয় ভেৰি সিম্পল বুজিবা তাকে মই ট্রাই কৰিম এটা এক্সাম্পল দি কিনে বুজাবৰ কাৰণে if the digit to be dropped is smaller than 5 then the preceding digit is left unchanged মানে for example let's say 2.54 আছে তো মই এটো ডেসিমেল আছে এটা নাম ডিজিটলৈ কনভার্ট কৰিব লাগে তো এটা সোৱা মই কোনটো নাম্বাৰ ড্ৰপ কৰিব লাগে লিখা আছে if the digit to be dropped কোনটো ডিজিট ড্ৰপ কৰিম এটো ড্ৰপ কৰিম এটো এটা less than 5 না greater than 5 obviously less than 5 then the preceding number digit is left unchanged মানে ইয়াৰ আগৰ যোনটো নাম্বাৰ আছে কি আছে এটা 5 আছে হেতুক মই চেঞ্জ নকৰো সো আনসাৰ কি হৈ যাব আনসাৰ হৈ যাব 2.5 বুজি পালা মানে খালি 4 টোক আমি ড্ৰপ কৰি দিম যেহেতু ই 5 তকৈ সৰু হয় আগৰ নাম্বাৰটো আমি চেঞ্জ কৰিব দৰকাৰ নাই as it is পাতি দিয়া সেকেন্ড পইণ্টটো কি কৈছে if the digit to be dropped is greater than 5 then the preceding digit is increased by 1 মই এতুতে কৈ দেখাই দি আছো তোমালোকে ইজি হ'ব চাবলৈ কাৰণে তো যোৱাবাৰ মই নাম্বাৰটো কি ধৰিছিলো 2.54 ধৰিছিলো এবাৰ মই 2.56 ধৰি দিম এতিয়া এটো কি হয় এটো গ্ৰেটাৰ দেন 5 হয় না যোনটো নাম্বাৰ আমি ড্ৰপ কৰিব লাগে এটো গ্ৰেটাৰ দেন 5 হয় দ্যাট মিন্স আমি কি কৰিব লাগিব লিখা আছে না the preceding digit is increased by 1 তো এটো কি বন যাব 2.6 simple লাগো না একদমই সিম্পল but the thing is 3 নম্বৰ পইণ্টটো খুব ইম্পৰ্টেন্ট 3 4 5 একিটা খুব ইম্পৰ্টেন্ট কেলে একিটা 5 ৰ বিষয়ে কয় কি কয় হেতু আমি বুজিব ট্রাই কৰিম লিখা আছে if the digit to be dropped is 5 followed by a non zero digit
then the preceding digit is increased by 1. Meaning to ki মই কৈ আছো, let's say 2.65 আছে, okay, কিন্তু ইয়াৰ পিছত এটা নন জিৰো নাম্বাৰ আছে, let's say যিয়ে হওক মই ধৰি লৈছো, সাপোজ ধৰি লোৱা 7, এটা মই এটো 1 ডেসিমেল পইণ্টলৈ ৰাউন্ড অফ কৰিব লাগে, মানে মই কোনটো ড্ৰপ কৰিব লাগিব, 5 টো ড্ৰপ কৰিব লাগিব, কিন্তু এটা কি কৈছে, if the digit to be dropped is 5 followed by a non-zero digit, এটা 7 টো নন জিৰো হয় নে নহয়, 7 টো নন জিৰো হয়, তেতিয়াহ'লে মই কি কৰিব লাগিব, ৰাউন্ড অফ কৰিলে কি লিখিব লাগিব, 2.7, বুজি পাই আছা, 2.7, এটো তেতিয়া এপ্লাই হয় যেতিয়া 5 is followed by a non-zero digit, ঠিক আছে, বুজি পাইছা, মই আশা কৰিছো তোমালোকে বুজি পাই আছা, তো আমি আগবাঢ়ি যাওঁ, ঠিক আছে। Point number 4 কি কৈছে, if the digit to be dropped is 5, then the preceding digit is left unchanged if it is even, মানে এবাৰ কৈছে 5 এ আছে ড্ৰপ কৰিব লাগে, কিন্তু এটো আৰু এটো মাজত ডিফাৰেন্স কি আছে, ডিফাৰেন্সটো মই বুজাই আছো, 2.65, ইয়াৰ পিছত একো নাম্বাৰ নাই, ইয়াৰ পিছত কি আছে, 0 আছে, ইয়াতে কিন্তু 0 নাছিলে, লিখা আছে না, followed 5 is followed by non zero digit, ইয়াৰ পিছত 0 আছে, 0 থাকিলে কি কৰিম, 0 থাকিলে আমি চেক কৰিম কি 5 ৰ আগত কি নাম্বাৰ আছে, যদি এটো ইভেন হয়, 5 ৰ আগত যদি ইভেন নাম্বাৰ আছে লিখা আছে, then the preceding digit is left unchanged if it is even, ইভেন মানে জানাই যোনবিলাক ডিজিটক 2 দি ডিভাইড কৰিব পাৰি, যোনবিলাক নাম্বাৰ 2 দি ডিভাইড কৰিব পাৰি, তো 5 ৰ আগত কি আছে, 6 আছে, 6 ইজ কি হয়, ইভেন নাম্বাৰ, তো এটো এজ ইট ইজ থাকি যাব, আনসাৰ হৈ যাব 2.6, ঠিক আছে। নেক্সট যাও, নেক্সট কি লিখা আছে, if the digit to be dropped is 5, then the preceding digit is increased by 1 if it is even, মানে সেম নাম্বাৰটা মই তোমাক এটা কৈ দেখাই দি আছো, 2.75 লিখিছো সাপোজ, এটা 5 ৰ আগৰ ডিজিটটো কি হয়, ইভেন নে অড, অড হয়, তো কি হৈ যাব, 1 এড হৈ যাব, আনসাৰ ইজ 2.8, ফিনিশড, একোই নাই, ইজি, খালি কনসেপ্টটো বুজি পাব লাগে, once you understood the concept then সব সলভ হৈ যায়, ঠিক আছে। নেক্সট কি আছে, নেক্সট এটা কোয়েশ্চন আছে, স্টেট দি নাম্বার অফ সিগনিফিকেন্ট ফিগার্স, ঠিক আছে, ইন দা ফলোইং, তো ইয়াত কেটা হ'ব, সো ইয়াত কেটা হ'ব, ডেসিমেলৰ পিছত আছে, আমি কৈছিলো এটো পইণ্টটো চোৱা, ইয়াত কোৱা আছিল ডেসিমেলৰ পিছত এয়া, অল জিৰ'স টু দি ৰাইট অফ এ ডেসিমেল পইণ্ট আৰ সিগনিফিকেন্ট, মানে ডেসিমেলৰ পিছত হলে কি হ'ব, সিগনিফিকেন্ট হ'ব, that means এটো কিমান হ'ব, significant figures, এটো significant figure কেটা হ'ব, 4টা, এটো কি লেখা আছে 510, যদি মই ইয়াত কেজি টো নিলিখিলো হয় তেতিয়াহলে significant figure কেটা হলে, দুটা, কিন্তু ইয়াতে মই কোৱা আছে না, কি কোৱা আছে, 0 এটো চোৱা কোৱা আছে না, but such zeros are significant if they come from a measurement, তো কেজি টো হলে কি হ'ব, মেজারমেন্ট হৈ যাব, that means তার significant figures কেটা হৈ যাব, ইয়াতে কেটা হৈ যাব, 3টা, আৰু এটো কি হ'ব, এটো তোমালোকে কমেন্টত কবা, এটো কেটা হ'ব কমেন্টত কবা, কোনটো পইণ্টৰ লগত লিংক আছে এটো কমেন্টত কবা, হয় না, এটা ইন্টাৰেকশন হ'বও লাগে আমাৰ মাজত, ইন্টাৰেকশন হলে পঢ়ি ভাল লাগে, নহলে বলে মই কৈ আছো তোমালোকে বলে বহিয়ে আছা, কমেন্টটো নাই, একো নাই, তো লাভটো কি হ'ব, ৰাইট, ঠিক আছে। তাৰপিছত কেটামান এছাৰশন ৰিজনিংৰ কোৱেশ্চন, কেলে আমি এটো সিৰিজৰ এছাৰশন ৰিজনিং আমি কৰা নাছিলো, তো মই ভাবিছো স্টেটমেন্ট বেসড বা এছাৰশন ৰিজনিংৰ কোৱেশ্চন কৰিলো। ইয়াতে লিখা আছে এছাৰশন ৰিজনিংৰ প্ৰথম লিখা আছে কি নাম্বাৰস are significant, the numbers of significant figure in 0.05005 is 1, of course কেলে কি এটা কি আছে, ডেসিমেলৰ পিছতটো আছে, কিন্তু নন জিৰো আগত আছে নে নাই, নন জিৰো আগত আছে, তো এখানে কি আমি কাউন্ট নকৰো, তো significant figure কেটা হ'ব, এটা, তাৰপিছত কি কৈছে, and that in 0.500 is 3, of course কেলে কি এটো কি আছে, এটো নন জিৰো পিছত আছে, ইয়াত আমি পইণ্ট এটা পাইছিলো, নন জিৰো পিছত আছে, ঠিক আছে, এয়া নন জিৰো পিছত, ঠিক আছে, দে আর সিগনিফিকেন্স, রাইট, আগত থাকিলে নহব, এটো পইণ্ট আছে, ইয়াতে কি আছে, দুটা তিনটাই সিগনিফিকেন্ট ফিগার আছে, তো পিছত থাকিলে হ'ব, পিছত থাকিলে হ'ব কাৰণে এটো কিমান হ'ব, এটো সিগনিফিকেন্ট ফিগার কেটা হ'ব, তিনটাই হ'ব, that means assertion is correct। তাৰপৰা কি কৈছে, zeros are not significant, of course absolutely wrong,
হয় না কেলে জিৰো বিলাক কি হয় সিগনিফিকেন্ট হ'ব পাৰে কন্ডিশনস আছে জিৰো কাৰণে তো 4 5টা মান আমি ৰুল পঢ়িলো নলতে এটাতে ফিনিশ হল 4টা 5টা ৰুলও পঢ়িলো পঢ়াৰ পিছত তাৰপৰা কৈছে কি জিৰো ইজ নট সিগনিফিকেন্ট এটো কি কথা হল হয় না নহয় সো এটো কি হৈ যাব অপশন both আছে if assertion is true reason is false so option C হৈ যাব কেলে কি reason কি হ'ব reason is false ঠিক আছে okay next ওয়া কি লেখা আছে which of the statement is incorrect বুলি কৈছে all non zeros digits are significant yes correct প্ৰথম পইণ্টটো আমাৰ এটো আছিল লিখা আছে all zeros between two non zero digits are significant এটো correct সেটো সেকেন্ড পইণ্ট আছিল most probably ঠিক আছে greater the number of significant figures in a measurement smaller is the percentage error yes of course তুমি যিমান সিগনিফিকেন্ট ফিগারস মানে যিমান তুমি একুৰেট কৰিব ট্ৰাই কৰিবা হিমানে কি হ'ব এৰৰ কম হ'ব তো কোনটো অপশন থাকিলে অপশন ডি এটো ইনকারেক্ট হয় কিয় ইনকারেক্ট হয় কি লিখা আছে দি পাৱাৰ অফ 10 ইজ কাউন্টেড নকৰে কাউন্ট আমি যোনটো পাৱাৰ থাকে 10 ৰ ঠিক আছে এটো আমি কাউন্ট নকৰো যেনেকৈ ধৰলা এভোগাড্ৰছ নাম্বাৰ আছে 6.022 * 10 to the power 23 ইয়াৰে যোনটো পাৱাৰটো আছে এটো আমি সিগনিফিকেন্ট ফিগাৰস কাউন্ট নকৰো ঠিক আছে তো ইয়াত লিখিছে কি the power of 10 is counted while counting the number of significant figures absolutely wrong so it is false আৰু আমাক ইনকারেক্ট খুদি আছে so option D তাৰ পিছত কি আছে now comes the error to ভালকে বুজিব ট্ৰাই কৰিবা error to খুবেই ইম্পৰ্টেন্ট ঠিক আছে বলা ফাস্ট যাব ট্ৰাই কৰিম ভালকে বুজিব ট্ৰাই কৰিবা ঠিক আছে সবচে প্ৰথমত কি লিখা আছে ট্ৰু ভ্যালু মানে কি হয় তুমি এটা এক্সপেৰিমেন্ট কৰিলা এক্সপেৰিমেন্ট বিলাকত কি কৰিলা তুমি নিজৰ এটা এভাৰেজ ভ্যালু উলিয়ালা কি বলে প্ৰথমটো কিমান লাইছিলে প্ৰথমটো লাইছিলে 5.1 সেকেন্ডটো ৰিডিং ললো কি ওলালে 5.2 তাপা ওলালে কি ওলালে 4.9 তাপা কি ওলালে 5.1 তাপা কি ওলালে 5.3 এই গুটেকেটা ভ্যালু লৈ কেন তুমি কি কৰিবা এটা এভাৰেজ উলিয়াবা হে এভাৰেজটো আমি কি বুলি কম ট্ৰু ভ্যালু মানে এভাৰেজটো যোনটো হয় মোটামুটি যোনটো আইডিয়া তাৰ পিছত আমি কি কৰিম error উলিয়াম error কেনেকৈ উলিয়াম error আমি উলিয়াম যোনটো ট্ৰু ভ্যালু পাইছো লেটস সে ইয়াৰ ট্ৰু ভ্যালু ইজ 5 তো 5 ৰ লগত আমি কি কৰিম ইয়াক মাইনাস কৰিম ইন্ডিভিজুয়ালি মাইনাস কৰিম হেকানে ইয়াতে কি লিখা আছে ai মানে কি হ'ব del a1 equal to mean by minus a1 del a2 equal to a2 mean minus a2 তো আমি ইন্ডিভিজুয়ালি এটা error কিটা উলিয়াম ওকে fair enough হেতুক আমি কয় absolute error হে ইন্ডিভিজুয়াল যে error কিটা যে উলিয়াইছো error কিটা মই ভ্যালু কিটা কোৱা নাই error কিটাৰ মই কি উলিয়াম mean উলিয়াম error কিটা mean উলিয়াম আৰু হেতুক আমি কি বুলি কম ফাইনাল absolute error কিটা যোনটো আমি error পাম যেনেকৈ ধৰা ইয়াত মই error পালো কিমান 0.1 ইয়াত পালো 0.2 ইয়াত পালো 0.3 এই কিটাৰ আমি কি উলিয়াম mean উলিয়াম কিন্তু ইম্পৰ্টেন্ট কথা এটা আছে কি আছে এক্স্যাক্টলি কি আছে ইয়াত এটা মডুলাস বুলি এটা দিয়া আছে দ্যাট মিন্স ইয়াত যদি মাইনাসটো আহে এৰৰটো আমি তাক কিহত ধৰিম প্লাসতে ধৰিম প্লাসত ধৰি কিনে আমি কি কৰিম সাপোজ ভ্যালুটো -0.1 আছে তো আমি মডুলাস পাতাৰ লগে এটো আমি কি বুলি ধৰিম 0.1 বুলি ধৰিম ধৰি কিনে আমি মিনটো উলিয়াব ট্ৰাই কৰিম কেলে কি নহলে কি হ'ব যদি মই এটোক ধৰিলা লেটস সে মই এটোক 0.1 বুলি ধৰিছো তেতিয়া কি হ'ব এটোক যদি মই -0.1 বুলি ধৰো আৰু এটা ভ্যালু আছে বলে হেতু ভ্যালু কি হয় 0.1 আৰু এটা ভ্যালু আছে তাৰো এক্সপেৰিমেন্ট এৰৰ কি আনাইছে 0.1 তো এটো হিটু কাটাকাটি গুছি যাব তেনেকৈ হলে হিটু এটোক যদি ক্যান্সেল আউট কৰি গুছি যায় লাষ্টত গম এৰৰ কি পাম 0 মানে মোৰ এৰৰে নাই এক্সপেৰিমেন্ট সাংঘাতিক কথা হ'ব এটো হে সো এখন আমি কি কৰিম সবকে প্লাসত ধৰি কিনে আমি এৰৰটো উলিয়াই লম আৰু লাষ্টত কি আছে ৰিলেটিভ এৰৰ কি হ'ব ৰিলেটিভ এৰৰ মানে হল এই যে আমি যে এৰৰ কিটা যে পাইছিলো কি পাইছিলো মিন পাইছিলো আৰু এটা কি পাইছিলো আৰু এটা ফাইনাল এবসলিউট এৰৰ পাইছিলো del a bar এই দুইটাৰ যোনটো ফ্ৰেকশন আহিব হে ফ্ৰেকশনটোকে আমি কি বুলি কওঁ ৰিলেটিভ এৰৰ বা ফ্ৰেকশনাল এৰৰ ঠিক আছে মানে ৰেশিওটোকে কওঁ আমি ঠিক আছে তো তাৰ লগত কি কৰিবা 100 এটা মাল্টিপ্লাই কৰি দিয়া হে 100 এটা মাল্টিপ্লাই কৰিবা কি বন যাব পার্সেন্টেজ ক্লিয়ার আছে ঠিক আছে তো আমি আকৌ এবাৰ চাই লও কি আছিল প্ৰথমে আমি কি কৰিম ইয়াৰ মিনটো উলিয়াম মিন উলিয়া কিনে ইন্ডিভিজুয়াল এৰৰ উলিয়াম ইন্ডিভিজুয়াল এৰৰ উলিয়া কিনে কি কৰিম এবসলিউট এৰৰ উলিয়াম আৰু এবসলিউট এৰৰ উলিয়াৰ পিছত আমি কি কৰিম ৰিলেটিভ এৰৰ উলিয়াম
ঠিক আছে লাষ্টত আমি কি কৰিম পাৰ্চেন্টেজত কনভাৰ্ট কৰি দিম 100 দি মাল্টিপ্লাই কৰি দিম কিবা ডাউট আছে নেকি থাকিব নালাগে আছে নেকি নাই ঠিক আছে সো নেক্সট কি আছে নেক্সট আমি যাম কেতিয়াবা কি হয় আমি দুটা ফিজিক্যাল কোয়ান্টিটি এড কৰিব লাগিব এড কৰি কিনে কি কৰিব লাগিব 3 নম্বৰ এটা ফিজিক্যাল কোয়ান্টিটি উলিয়াব লাগিব তেতিয়া এৰৰ কি হ'ব চাই লও ফৰ্মুলাটো ইয়াতে দেখি আছে কি লিখা আছে z is equal to a plus b মানে ফিজিক্যাল কোয়ান্টিটি দুটা এড কৰি কিনে থাৰ্ড ফিজিক্যাল কোয়ান্টিটি উলিয়াব ট্ৰাই কৰি আছো তেতিয়া এৰৰ কিটা কি হ'ব সিম্পল লজিক এৰৰ কিটা এড হৈ যাব যেনেকৈ ফৰ এক্সাম্পল ফিজিক্যাল a কোয়ান্টিটিত কিমান এৰৰ আছিল del a ফিজিক্যাল b কোয়ান্টিটিত কিমান এৰৰ আছিল del b দুইটা এড কৰি দিয়া এড কৰিলে কি পাবা যোনটো ফিজিক্যাল কোয়ান্টিটি তুমি উলিয়াই আছে হেতুৰ এৰৰ পাই যাবা এইকিটা এডিশন হৈ যাব প্লেন এন্ড সিম্পল যদি মই মাইনাস কৰো দুটা ফিজিক্যাল কোয়ান্টিটি মাইনাস কৰি কিনে কি মান পাম যদি হেতু চাব লাগে একো ভয় খাবলিয়া কথা নাই ফৰ্মুলা ইজ সেম ফৰ এৰৰ ঠিক এৰৰক আমি মাইনাস কৰিব নোৱাৰো এৰৰ যদি মই মাইনাসে কৰি দিও হেতু হ'ব সাংঘাতিক কথা হয় না কি হ'ব এৰৰে নাই কি আহিব এৰৰ নাই কি হলে উলিয়াই কি আছে তেতিয়া ঠিক আছে তো কি হ'ব আকৌ আমি এৰৰটো কি কৰিম প্লাস কৰিম তো লাগিলে আমি ফিজিক্যাল কোয়ান্টিটি প্লাস কৰি উলিয়াও ইয়া মাইনাস কৰি উলিয়াও এৰৰ সদায় কি কৰিব লাগিব ৰাইট প্লাসে কৰিব লাগিব ইনটু কৰিলে কি হ'ব n ডিভাইড কৰিলে কি হ'ব হেতু চাব লাগে তো সোৱা ইনটু কৰিলে কি হ'ব ইনটু কৰিলে আমি এডে কৰো এৰৰ বাট এৰৰ কেনে কৰিম ৰিলেটিভ এৰৰ কৰিম মানে del a by a plus del b by b তেনেকৈ আমি এড কৰিম del a by a plus del b by b আৰু আমি পাম কি পামু হেতুৱে কি পাম ৰিলেটিভ এৰৰ পাম কাৰ পাম হে যোনটো ফিজিক্যাল কোয়ান্টিটি আমি উলিয়াই আছো ক্লিয়াৰ চলো যদি আমি ফিজিক্যাল কোয়ান্টিটি ডিভাইড কৰি কিনে উলিয়াব লাগে তেতিয়া কি হ'ব সেম লজিক যেনেকৈ প্লাস কৰো ইয়া মাইনাস কৰো লজিকটো সেম থাকে ইনটু বা ডিভাইড কৰিলো লজিকটো সেমই হ'ব হেতৰ দুটা মাজৰ লজিকটো সেম হ'ব কি হ'ব ৰিলেটিভ এৰৰ আমি এড কৰিব লাগিব আৰু আমি পাম কি ৰিলেটিভ এৰৰে পাম ঠিক আছে বুজি পাই আছা মই আশা কৰিছো তোমালোকে বুজি পাই আছা ঠিক আছে নেক্সট এটা ইম্পৰ্টেন্ট খুবে ইম্পৰ্টেন্ট এটো কি বুলি কয় যেটা পাৱাৰ থাকে যেনেকৈ ফৰ এক্সাম্পল ইয়াৰ পিছত মই কোৱেশ্চনটা কৰিম এটো ফৰ্মুলা ওপৰত কিন্তু হলে মই দেখাই দিছো কাইনেটিক এনাৰ্জি কি লিখা আছে হাফ mv স্কয়াৰ এটো m হয় দেই এ ৰখা এটো আকৌ পিছত বুজি নাপাবা দিগদাৰ হ'ব তো এটো কি হ'ব হাফ mv স্কয়াৰ তো এটা যদি মই এৰৰ উলিয়াও কাইনেটিক এনাৰ্জি তো v স্কয়াৰ কি আছে v স্কয়াৰৰ এৰৰ আছে সপোজ ধৰি লোৱা 2% বা 3% ধৰি ললো 3 আছিল পাৱাৰ কি আছিল 2 আছিল সো n টো ইয়াতে কি হৈ যাব মাল্টিপ্লাই হৈ কিনে এৰৰটো কিমান হৈ যাব 6 এৰৰ পাৰ্চেন্টেজ হৈ যাব 6 মানে এই যোনটো পাৱাৰটো থাকে এই পাৱাৰটো যিমান এৰৰ দিয়া আছে ফ্ৰেকশনাল এৰৰ হেতু লগত কি হৈ যাব মাল্টিপ্লাই হৈ যাব সো এখানে আমাৰ ফৰ্মুলা কি হ'ব del z by z equal to n into del a by a নেক্সট এটা কন্ডিশন দিছে কি সব বিভিন্ন ধৰণৰ বস্তু আছে a আছে b আছে c আছে হেতৰ পাৱাৰো বেলেগ বেলেগ আছে তেতিয়া কি হ'ব সচৰ আমি এটো চেক কৰো কি a আৰু b কি আছে মাল্টিপ্লাই দ্যাট মিন্স হেতৰ ৰিলেটিভ এৰৰটো আমি কি কৰিব লাগিব এড কৰিব লাগিব c টো কি আছে ডিভাইড अगेन মই কৈছিলো কি ইনটু কৰি ডিভাইড কৰো এৰৰ কি কৰিব লাগিব এড কৰিব লাগিব কোনটো এৰৰ ৰিলেটিভ এৰৰ ওকে কিন্তু হেতৰ ওপৰত পাৱাৰ এটা আছে দেখিছেন না p আছে q আছে r আছে হেকিটা কি কৰিম হেকিটা ইন্ডিভিজুৱেলি এড কৰি দিম মানে মাল্টিপ্লাই কৰি দিম কাৰ লগত p পাৱাৰ কি আছিল মানে a পাৱাৰ কি আছিল p আছিল সো p টো ইয়াৰ লগত মাল্টিপ্লাই কৰিম b পাৱাৰ কি আছিল q তো b লগত মাল্টিপ্লাই কৰিম c পাৱাৰ কি আছিল r তো q লগত মাল্টিপ্লাই কৰিম c লগত আবলে নাই বলে মই পার্সেন্টেজ এরর উলিয়াব লাগে গুটেটো সিম্পল কথা হ্যাঁ তো নজনা কি কথা আছে মই বুজি পোৱা নাই তো 100 দি মাল্টিপ্লাই কৰি দিয়া কাম ফিনিশ ওলাই যাব বস্তু দেনি বুজি পাইছেন না এরর খুব ইজি পঢ়িব জানিব লাগে খালি নেক্সট ইয়াৰ এটা কোৱেশ্চন চেক কৰো ঠিক আছে কোৱেশ্চন খুব ইম্পৰ্টেন্ট হয় লিখা আছে দি পার্সেন্টেজ এরর মেজারমেন্ট অফ স্পিড আৰু mass কিমান দিয়া আছে 2% and 3% দিয়া আছে না mass 2% আৰু স্পিড কিমান দিয়া আছে 3% উলিয়াব কি লাগে তো অবিয়াস কথা যদি মই মাছটো এৰৰ আছে ভেলোসিটি টো মানে স্পিডটো এৰৰ আছে তো কাইনেটিক এনাৰ্জি মু কেনেকৈ শুদ্ধ ওলাব মু তাতো এৰৰ থাকিব কেলে ফৰ্মুলা কি হয় হাফ mv স্কয়াৰ यस এটা হাফৰ টো কনস্ট্যান্ট ভ্যালু
এইটো লগত আমাৰ কথা নাই কিন্তু মাছৰ এৰৰ দিয়া আছে কিমান দিয়া আছে 2% 2% মানে কি del m by m into 100 হেই বস্তুটো দিয়া আছে আমাক 2% দিয়া আছে ঠিক আছে 2 লিখিলো প্লাস লিখিলো কেলে এৰৰ প্লাস হয় মনত ৰাখিবা এৰৰ আমি কি কৰো প্লাস কৰো v কিমান দিয়া আছে v দিয়া আছে 3% ৰাইট ঠিক আছে 3 লিখিলো কিন্তু প্ৰবলেম হৈছে কি v এটা পাৱাৰো আছে কি আছে 2 পাৱাৰটো দিয়া আছে কি দিয়া আছে 2 দিয়া আছে so 3 লগত মাল্টিপ্লাই কৰিব লাগিব into 2 তো কি হ'ব 2 plus 6 equal to কিমান হ'ব 8% বুজি পাইছা आंसर इज 8% ঠিক আছে আচ্ছা এটা কথা মই তোমালোকক কৈ দিম এই চ্যাপ্টাৰটো কিছুমান সৰু সৰু অলপ দিলা বেলেগ বেলেগ টাইপৰ কোৱেশ্চন আছে আমি এইবিলাক সৰু শৰ্টস ভিডিও বনাব ট্ৰাই কৰিম তোমালোকৰ কাৰণে আনিব ট্ৰাই কৰিম এই গোটেই বস্তুখিনি আমি কৰিলো কিন্তু লাষ্টৰ এটা তোমালোকক হোমৱৰ্ক দি যাও হোমৱৰ্কটো কি আছে acceleration due to gravity লিখা আছে accuracy 4% energy উলিয়াব লাগে মনত ৰাখিবা it is not time period কোৱা নাই energy supplied to a pendulum of mass m undertake oscillation of time period t is being estimated if the time period is measured to an equation মানে time period নিজৰে কি আছে error আছে 3% error আছে আৰু কি error আছে g error আছে তেতিয়া তুমি উলিয়াব লাগে কি এনাৰ্জি কিমান error হ'ব ট্ৰাই কৰিবা উলিয়াব ট্ৰাই কৰিবা অপচন কিটা দিয়া আছে 11 14 7.5 19.2 ঠিক আছে যদি নোৱাৰা তে জানাই কি কৰিব লাগে কমেন্টত লিখিব লাগে ঠিক আছে তো এখিনি আসলে আমাৰ সিগনিফিকেন্ট ফিগাৰস আমি ইয়াৰ এক্সট্ৰা কোৱেশ্চনৰ এটা ভিডিও যদি শৰ্ট যদি সৰু সৰু কোৱেশ্চন থাকে তেতে শৰ্টতে কৈ দিম যদি বলে নাইলে বহুত কিটা কোৱেশ্চন আছে বা তোমালোকৰ কমেন্টত তোমালোকে লিখিছা বলে স্যাৰ আৰু কেটামান কোৱেশ্চন কৰা তেতিয়ালে আমি কোৱেশ্চনৰে এটা ভিডিও বনাই দিম তাকি তোমালোকৰ হেল্প হ'ব ঠিক আছে তো ফার্স্ট চ্যাপ্টাৰৰ যোনটো সিৰিজটো আছিল এটো ইয়াতে ফিনিশ হৈছে আমি সেকেন্ড চ্যাপ্টাৰত নেক্সট ভিডিওত যাম ঠিক আছে এখিনি আমি গোটেইখিনি পঢ়িলো এতিয়া তোমালোকে কি কৰিব লাগে ঠিকে ধৰিছা এটা তোমালোকে কি কৰিব লাগে লাইক কৰিব লাগে আৰু কি কৰিব লাগে শেয়াৰ কৰিব লাগে কিয় কিয়কি তোমালোকেহে চাইছা বেলেগে গম নাপাবও পাৰে ভিডিওটো আহিছে বুলি তো শেয়াৰ কৰি দিবা আৰু অবিয়াস কথা সাবস্ক্ৰাইবটো কৰিবা এটো মই নকলো হ'ব তোমালোকে নিজেও কৰিবা মই জানো ঠিক আছে বুজি পাইছা তো নেক্সট ভিডিওত লগ পোৱা লাগে পঢ়ি থাকা ধৈৰ্য নাহাৰিবা আৰু হিফাল নাযাবা পঢ়িয়ে থাকা ঠিক আছে পঢ়ি থাকা আমি আকৌ লগ ধৰিম নেক্সট চ্যাপ্টাৰৰ কাৰণে ধৰিম আৰু যদি কিবা কোৱেৰি আছে কমেন্টত লিখিবা আমি হেতু সলভ কৰিব ট্ৰাই কৰিম অলপমান বিজি থাকো কিন্তু ষ্টিল ষ্টুডেন্টৰ কাৰণে বিজি নহয় আমি ষ্টুডেন্টৰ কাৰণে অলৱেজ अवेलेबल ঠিক আছে তো টেনচন নলবা আকৌ আমি লগ পাম ঠিক আছে থ্যাংক ইউ এন্ড টেক কেয়াৰ